Hello everyone, good evening and welcome back to my YouTube channel. Apne kholke mu YouTube channel aur inata blog le ekaba swagatam karai so bodane basle ma kali mari paisu hai. Bodane basle ma jelly banam banavle koi asle chune take bolu jelly packet ta loi jelly crystal packet tu se eto anilu strawberry flavor ei dekha de. Elu tale jehetu amar chunu jaboke ghore helpe na bolu jelly tu ta khoai dimu aru. Eto karone ei banavle koi asle bolu bona hoan asle se aji banailu take bolu apnar bolu share kor ami jelly tu kenege banao. To mane blog ta start korisu sathi kor tumi video he kholeke. আমি যে জেলি বনাও আপনাদেরকে দেখাও সাইকেল ভিডিওতে কলকে পসপন দাও জেলি বনাবো কারণে মই এটা ফার্স্টতে এখিনি পানিখিনি গরম কৰি লৈছো পানিখিনি অকণমান ভালকে উতলাই লও তারপর চাই থাকো তারপর কি কৰো দেখাই আছে ওখানে এই যে প্যাকেটটো খুলি লৈছো এটা ভিতর কি বা আছে আজি এটা ফার্স্ট ট্রাই কৰিম খুলি এই তো লাগছে এনেকটা ও এ ডাঙৰ হয় না ও এটা সব আজি পিছদিনাখন লৈছো ৰাতিটো এনেকৈ ফ্ৰিজত থৈ দিলোঁ এতিয়া আমি খাম আৰু দেখিছে নাই এইটো পুৰা পাৰফেক্ট জেলি ৰেডি চামৰা ভাঙি দিলে এনেকৈ চা খাই দে এক চামুচ খাই দে খাই আছে মানে জেলিটো মানে আইচত থৈ দিছিলোঁ পুৰা বৰফ বনাই পেলালোঁ চাওঁ দিলটো ভালকৈ দেখাই দে নুনু আমাৰ সোনু যাবলৈ ওলালে গাইছ বেগ চেগ লৈ ৰেডি চবকে কৈ দে এবাৰ বাই বুলি আকৌ আহিলে লগ পাব আপোনালোকক হোমৱৰ্কখিনি পঢ়িব কৈছোঁ তাৰপিছত আকৌ আহিব ন চ হেল্ল' এভৰি ওৱান গুড ইভিনিং আৰু এতিয়া যাবলৈ ওলাইছোঁ শনি মন্দিৰলৈ বহুত দিন মানে শনি মন্দিৰলৈ যোৱাই নাছিলোঁ সেইকাৰণে বোলো আজি মানে গৈ চাকি এগছ দি আহোঁগৈ এতিয়া ওলাইছোঁ আৰু তাকে ব্লগ এটাও বনাই দিছোঁ কণ্টিনিউ কৰি দিছোঁ চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো দেখাম আৰু যি যি পাৰোঁ অকণমান দেখাই যাম আপোনালোকক চাই থাকিব ভিডিঅ'টো শেষত চাকি তাকি লৈ ল'লোঁ এতিয়া মন্দিৰৰ পৰা ওলাই আহি আমি এতিয়া সোমাইছোঁ পাপৰি চাট খাবলৈ ইয়াত মানে পাপৰি চাটটো বহুত টেষ্টি মন্দিৰৰ পৰা আহি বাহিৰে এতিয়া সোমাইছোঁ ফটো ষ্টুডিঅ' ৰাস্তা ষ্টুডিঅ'ত মানে এইটো যদি পুৰণা ষ্টুডিঅ' হয় তাতে বহুত দিনতে ফটোখন বনাব বন্ধাবলৈ দিয়া আছিলে মানে আজি বোলো লৈ যাওঁ আৰু কেৰাহী লাগিলে আমি এইখন ফটো ল'বলৈ আহিছিলোঁ চাওক ফটোখনত কোন কোন আছোঁ মা মই ভাইটি আৰু পাপা আমি চাৰিটা আছোঁ ভাইটি কোনোবা লগৰে মানে তাক এনেকৈ ড্ৰয়িং কৰি দিছিলে সেইকাৰণে আমি ভাবিলোঁ ধুনীয়াকৈ বন্ধাই মেলি থৈ দিওঁ আৰু বন্ধাই থৈ দিছোঁ চিন হিচাপে আৰু আজি ফাইনেলি দেই এখন বোলো আজি আনিলোঁ আৰু ফাইনেলি মন্দিৰৰ পৰা আহি মেলি এতিয়া বোলো আইচক্ৰীম অকণমান বনাওঁ ডিলাইট ক্ৰীমটো আছিলে যিহেতু মই কেক চেক বনাওঁ সেইকাৰণে ক্ৰীমটো এইটো থাকেই আৰু ইয়াৰ মানে এইটোৱে ক্ৰীমে লৈছোঁ এতিয়া মই আইচক্ৰীম বনাওঁ মেংগ' আইচক্ৰীম ফাৰ্ষ্ট মই অলপ কেনেকৈ ক'ম এতিয়া মই দুকাপমান লৈছোঁ ক্ৰীম ফাৰ্ষ্টতে ক্ৰীমখিনি ইয়াত ঢালি লওঁ মই বোলো আইচক্ৰীমটো বনাওঁ সেইটো কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু আকৌ আহি মেলি ইমান গৰম সেইকাৰণে আইচক্ৰীমকে বনাওঁ বোলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ফাৰ্ষ্ট মই এতিয়া ডিলাইট ক্ৰীম
ফ্রেশ আমুল ফ্রেশ ক্রিমটো লব পারে মই কিন্তু নাই লওয়া মানে আসলে যেহেতু ডিলাইট ক্রিমটো সেইটো কারণে মই এটুকু লছো এখিনি আমখিনি কাটি লছো এখিনি এটা মিক্সিত পিছি লওঁ ফার্স্ট এটি অকমান গাখি দি লছো আমখিনিতে মানে মিক্সিত পিছিব কারণে এটা ক্রিমখিনি ফিটি ল'লো ইমানখিনি ফিটিছো আৰু ডিলাইট তাৰপিছত এতিয়া ইয়াত দিম কনডেন্স মিল্ক মানে মিল্ক পেইণ্ট এইটো যিহেতু মই চেনি নাই দিয়া সেইটো কাৰণে মানে এইটোকে দিছোঁ এইটো মিল্ক পেইণ্টটোতো এনেও টেষ্টি আৰু আইচক্ৰীমত যেতিয়া দি দিম আইচক্ৰীমটো অলপ বেছি টেষ্টি হৈ যাব সেইটো কাৰণে এইটোকে ইউজ কৰি এইখিনি পিচি লওঁ আমখিনি ইয়াত ঢালি দিওঁ বেছি টান নহয় ইজি এইটো বনাবলৈ আপোনালোকে ঘৰত বনাই খাব পাৰে আৰু গৰম দিনত ইজি বনাই খাব ট্ৰাই কৰিব এতিয়া এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ যাতে গোটেই বস্তুবোৰ ভালদৰে মিক্স হৈ যায় এতিয়া সৰু সৰুকৈ আম কেইডোখৰমান কাটি থৈছিলোঁ তলতে দি লৈছোঁ ফাৰ্ষ্টত তাৰপিছত গোটেই মিক্সখিনি ঢালি দিম এতিয়া ওপৰখিনি ধুনীয়াকৈ সমানকৈ মিলাই দিছোঁ এতিয়া মই ইয়াৰ ওপৰত দিম সৰু সৰুকৈ কাটি থৈছিলোঁ যে সেয়া আমকেইডোখৰ আকৌ ইয়াৰ ওপৰত দি দিম তাৰপিছত এতিয়া মই ইয়াৰ ওপৰত দিম ড্ৰাই ফ্ৰুটছ ড্ৰাই ফ্ৰুটছ যিহেতু মোৰ ওচৰত আলমণ্ড কাজু আৰু খিচমিচ আছিলে সেইটো কাৰণে মই এইকেইটাকে দিছোঁ এইকেইটা ইউজ কৰিছোঁ আপোনালোকৰ ওচৰত যি আছে আপোনালোকে সেইটোকে দিব এতিয়া মই ইয়াৰ ওপৰত দি দিছোঁ যাতে দেখিবলৈ ধুনীয়া হয় আৰু এতিয়া আইচক্ৰীম ৰেডি আৰু ফ্ৰিজত থ'বলৈ এতিয়া মই ফ্ৰিজত থ'ম এতিয়া যিহেতু মই নাখাওঁ সেইটো কাৰণে অভাৰনাইট থৈ দিম আপোনালোকে নৰ্মেলি ছঘণ্টামান থ'লে থোৱাৰ পিছত আইচক্ৰীমটো খাব পাৰে এয়া আপোনালোকে চাই থাকক তেতিয়াহ'লে যেতিয়া হ'ব আপোনালোকক দেখাম খাই ক'ম কেনেকুৱা হ'ল টেষ্টটো এয়া এতিয়া চাওক আইচক্ৰীমখিনি অভাৰনাইট থোৱাৰ পিছত এয়া এতিয়া আৰু জ্বলা জ্বলিকৈ খাব লাগে ধুনীয়া হৈ আছে বাৰু ছাৰ্ভ কৰোঁ আৰু চবলৈ টেষ্টটো কৰি কওঁ আপোনালোকক জ্বলা জ্বলিকৈ কেনেকুৱা হৈছে আৰু এইখন দেখিছেনে এখন হেতাই দি উলিয়াবলগীয়া হৈছে মানে যোনখন আইচক্ৰীম ওলাই যোনখন স্পুন থাকে সেইখন নাই মানে সেইটো কাৰণে এইখন দিয়ে কাম চলাই দিছোঁ আৰু এতিয়া টেষ্ট কৰিবলৈ ফাৰ্ষ্ট আমুকটাকে দিওঁ আৰু সি ক'ব ফাৰ্ষ্ট ৰিভিউটো আপোনালোকক দিব এয়া এতিয়া দিছোঁ আৰু ফাৰ্ষ্ট ট্ৰাই কৰিবলৈ খাই লওঁ দেই এতিয়া মাক দিছোঁ টেষ্ট কৰিবলৈ এতিয়া নিজেও অকণমান টেষ্ট কৰি চাওঁ ইহঁতি ভাল বুলি কৈছে হয় নিজেতো খাই চাব লাগিব ভাল হৈছে সঁচাকৈ ভাল লাগিছে টেষ্টি মজা খাবলৈ আপোনালোকে কেতিয়াবা ঘৰত ট্ৰাই কৰি চাব খাবলৈ বহুত টেষ্টি হৈছে নিজে বনোৱাৰ কাৰণে কোৱা নাই আকৌ সঁচাকৈ টেষ্টি হৈছে ঠিক আছে তেতিয়াহ'লে আজিৰ এইটো ভিডিঅ' ইমানখিনিতে শেষ কৰিছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ সোনকালে আৰু এতিয়া আইচক্ৰীম খাই লওঁ বাই বাই